নমস্কাৰ বন্ধু বান্ধৱীসকল, বৰষা মেকিং চেনেলত মই বৰষাই আপোনালোকক স্বাগতম জনালোঁ। আজি হৈছে অষ্টমী, আমি পূজাত যাব ওলাইছোঁ, এয়া মেখেলা চাদৰ পিন্ধিছোঁ। এতিয়া আমি পূজাত যাম, বকতে যাম আৰু ৰাতি ছয়গাঁৱত যাম। তেনেহ'লে বলক আমি গৈ থাকোঁ, আপোনালোকক দেখাই আছোঁ। এইখন আমাৰ বকৰ বৃহস্পতিবাৰ বজাৰৰ পূজা হয়। এয়া বকৰ পূজা। আমি ধূপ দিব যাব ওলাইছিলোঁ, কিন্তু ইমান ভিৰ চাওকচোন, মানে লাইন পাতি দিছে, লাইনত যাব লাগে ছোৱালীবিলাক। এয়া ছোৱালীৰ লাইন বেলেগ, ল'ৰাৰ লাইন বেলেগ। ইমান ভিৰ কাৰণে আমি ইয়াত নগ'লোঁ, থানাৰ আগৰ পূজাখনতে গ'লোঁ। এইখন হৈছে বক থানাৰ আগৰ পূজা। এইখন হৈছে শনিবাৰ বজাৰৰ ভিতৰৰ পিনে হোৱা পূজা। আমি ইয়াত নৰখিলোঁ, বাহিৰৰ পৰা সেৱা এটা লৈ আহিলোঁ। এইখন হৈছে বুঢ়াগোঁসাই মন্দিৰৰ পূজা। ইয়াতো নৰখিলোঁ আমি, নেক্সট ব্লগত এইখন পূজাও আপোনালোকক ভালকৈ দেখাম। এতিয়া আমি ইয়াত তেল ভৰাব আহিছোঁ, ঘৰত আহি ফ্ৰেছ হৈ লৈছোঁ। এইটো জোনৰ সামুদি উঠিল ন, সামুদি চা হাই কোৱা, এবাৰ হাই কোৱা, এইটো কোন, ইমান সামু লাগি আছে, সামু লাগি আছে, মই কথা উমাই দি আছোঁ, সামু লাগি আছে, সামু হামু নাই।
Mobile tu nak sakit tu mesti awak dah kerja. Hey tu sunur kapur. Hey jur kau nombor kapur tu mana besar? Hai bunyi gua. Hai. Kalau coba. Tu mana kau nombor kapur itu? Itu semua dia sunur kapur tu. आजी ब्लॉग तो इखिनि आसि लिखलिया ब्लॉग न करिलु शॉर्ट ब्लॉग ए होय जदि ब्लॉग तो साय ভাল লাগিছে তেনে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব আৰু লগতে থকা বেল আইকনটো দবাই দিব বাই বাই নেক্সট ভিডিও তাক লগ পা